Hello students, welcome back to my class. I am Dr. Rajib Borah and today we will ecological speciation topic to discuss in details. Ecological speciation. Here is a word speciation. Speciation मतलब क्या? प्रथमটো हेतु उत्तरটো আমি দিলম speciation. Speciation মানে কি? যেতিয়া এটা নতুন স্পিচিছ বনে. The process of formation of new species. Process of formation of new species is called speciation. এতিয়া ecological speciation মানে কি? আমাৰ যোনটো ইকোলজি আছে এই পৃথিৱীখন আছে এই পৃথিৱীত বেলেগ বেলেগ স্পিচিছ কেনেকৈ হ'ল স্যাৰ মানে অলপ সহজভাৱে কওকচোন ওকে আমাৰ দেশে তোমালোকে ধান বিলাক আছে ধান যিকোনো ধান ধান ধানে আও চাউল চাউলে এটা এই ধানৰো কিমান বেলেগ বেলেগ ভেৰাইটি আছে খালি ধান বড়ো ধান তাৰপিছত কি আছে আৰু বেলেগ বেলেগ আছে নহয় খালি বড়ো বৰা ধান তো এবিলাক কি ধানে সব বস্তু যদি আমি ওপৰৰ পৰা চাওঁ ধানে কিন্তু ইয়াৰো বেলেগ বেলেগ ভেৰাইটি ওলাইছে বেলেগ বেলেগ স্পিচিছ ওলাইছে তো এই স্পিচিছ বিলাক কেনেকৈ উদ্ভৱ হ'ল প্ৰথমতে এটা ধানৰে এটা গছ আছিল সো এই ধানৰ গছডালৰ পৰা নতুন নতুন ধানৰ স্পিচিছ কেনেকৈ জন্ম হ'ল সেই প্ৰসেছটো হ'ল স্পেচিয়েশ্যন আইটো বুজিছানে সো এতিয়া যদি তোমালোকে পখিলা এটা চোৱা ফৰ এক্সাম্পল পখিলা এটা যদি চোৱা এই পখিলা এটা সব পখিলা একে নেকি দেখিবলৈ নহয় বহুত বেলেগ বেলেগ ভেৰাইটি বহুত বেলেগ প্ৰজাতিৰ পখিলা আছে তোমালোকে যদি চৰাইবিলাক চোৱা চৰাইৰো বহুত বহুত প্ৰজাতি আছে সো এই এটা এটা প্ৰজাতিক আমি স্পিচিছ বুলি কওঁ সো মানুহৰ যদি চোৱা মানুহৰ এতিয়া বৰ্তমান এটাই স্পিচিছ আছেগে হোমো সেপিয়েন্স বাট বহুত বছৰৰ আগতে মানুহবিলাকৰ বহুত বহুত বেলেগ স্পিচিছ অলৰেডি আহিলে অলৰেডি মৰিলে হোমো হিবিলাস হোমো ইৰেক্টাছ অষ্ট্ৰেলেটিকাছ ৰেমোপেথিকাছ এইবিলাক হ'ল হিউমেনৰ বেলেগ বেলেগ স্পিচিছ আৰু ফাইনালি স্পিচিছবিলাক মৰি ফাইনালি আমি জীয়াই আছোঁ কাইলৈ পৰহিলে নহয় আৰু হয়তো 5000 6000 বছৰৰ পিছত আমাৰ এই মানুহৰ স্পিচিছটোৰ পৰা এটা নতুন স্পিচিছৰ সৃষ্টি হ'ব তাৰপিছত আমি হয়তো নাইকিয়া হৈ যাম বিলুপ্তি হৈ যাম আৰু সেই স্পিচিছটো জীয়াই থাকিব মানুহে হয় বাট মানুহৰ এটা নতুন স্পিচিছ আইডিয়াটো গম পাইছেনে সো ইকোলজিকেল স্পেচিয়েশ্যন ইজ এ ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট আমি পপুলেশ্যন ইকোলজি যেতিয়া ডিছকাছ কৰোঁ কিয় ইমান ইম্পৰ্টেণ্ট বিকজ পপুলেশ্যনটো যেনেকুৱা আছিলে ইয়াত যিমানবিলাক পপুলেশ্যন আছে সববিলাক পপুলেশ্যন অলপ হ'লেও ইভলভ হৈ আহি আছে ইভলভ হৈ গৈ আছে সো আজিৰ দিনত যেনেকুৱা গোটেইবিলাক পপুলেশ্যন আজি আমি যদি একদম স্নেপশ্বট কৰি পেলাই যদি গোটেইবিলাক পপুলেশ্যন আমি এটা আৰ্কাইভ বনাওঁ এটা যদি লাইব্ৰেৰী বনাওঁ হয়তো আৰু 1 লাখ বছৰৰ পিছত এইখিনি পপুলেশ্যন নাথাকিব কিছুমান নতুন স্পিচিছৰ সৃষ্টি হ'ব থ্ৰু স্পেচিয়েশ্যন ইকোলজিকেল স্পেচিয়েশ্যন আদাৰৱাইজ বহুতো স্পেচিছ বিলুপ্তি হৈ যাব তেনেকৈ আমি যদি এতিয়া 20 বছৰ নহয় 50,000 আগৰ স্পেচিছখিনি চাওঁ তেতিয়া আমি কি দেখিম বহুতো এতিয়া নতুন প্ৰজাতিৰ স্পেচিছ আছে আৰু যিমানখিনি আগতে স্পেচিছবিলাক পাইছোঁ বহুতো স্পেচিছ অলৰেডি এক্সটিংক্ট হৈ গ'ল সো এই কনচেপ্টটো বুজিবলৈ ইকোলজিকেল স্পেচিয়েশ্যন কনচেপ্টটো বুজিবলৈ আমাৰ এই স্পেচিয়েশ্যনৰ 3টা মেইন টপিক বুজিব লাগিব যে স্পেচিয়েশ্যনটো কেনেকৈ হয় সেই বস্তুটো আমি বুজিব লাগিব I think concept to clear hoise okay so yat সংজ্ঞা to soila ecological speciation is the process by which new species arise due to ecological factors and natural selection aru beleg ecological factors mane environment hobo pare খাদ্য প্ৰণালী হ'ব পাৰে ডেমোগ্ৰাফি হ'ব পাৰে কোবাত পাহাৰীয়া কোবাত হেৰি লেণ্ডস্কেপৰ কাৰণে এই গোটেইবিলাক ইকোলজিকেল ফেক্টৰছ আৰু নেচাৰেল সিলেকশ্যনৰ কাৰণে আমাৰ নতুন নতুন স্পিচিছৰ সৃষ্টি হয় কেনেকৈ ধৰণৰ স্পিচিছৰ সৃষ্টি হয় 3টা টাইপ আছে এটা হ'ল এলোপেট্ৰিক স্পেচিয়েশ্যন এটা হ'ল চিম্পেট্ৰিক স্পেচিয়েশ্যন এটা হ'ল পেৰাপেট্ৰিক স্পেচিয়েশ্যন এই তিনিটা মই ষ্টাৰ মাৰি দিছোঁ খুব সহজ এণ্ড ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম এক্সাম পইণ্ট অফ ভিউ যিকোনো এক্সাম লোৱা কনচেপ্টটো জানিব লাগিব বুজাই দিছোঁ না এলোপেট্ৰিক স্পেচিয়েশ্যন মানে কি ফৰ এক্সাম্পল এটা এৰিয়া মই চাই আছোঁ এটা এৰিয়া ফৰ এক্সাম্পল এইটো এটা এৰিয়া এইটো এৰিয়াত এটা পপুলেশ্যন আছে এতিয়া এটা পপুলেশ্যন আছে যিকোনো এটা পপুলেশ্যন এক্সাম্পল এটা ফ্ৰগৰ পপুলেশ্যন ফ্ৰগ ভেকুলিৰ এটা পপুলেশ্যন আছে অৰিজিনেল পপুলেশ্যন যোনটো
এটাই গোটেই এৰিয়াটোত কভাৰ হৈ আছে এতিয়া কি হ'ল এনেকুৱা এটা নেচাৰেল দুৰ্যোগ আহিলে বা এনেকুৱা এটা এনভাইৰনমেণ্টেল সিচুৱেশ্যন আহিলে যে মাজেদি কি হ'ল এটা ডাঙৰ পাহাৰৰ সৃষ্টি হ'ল ডাঙৰ পাহাৰ ওখ পাহাৰৰ সৃষ্টি হ'ল যেতিয়া পাহাৰৰ সৃষ্টি হ'ল এইফালৰ এৰিয়াটো আৰু এইফালৰ এৰিয়াটো সেপাৰেট হৈ গ'ল নে অফ কোৰ্স সেপাৰেট হৈ গ'ল সেপাৰেট হোৱাৰ কাৰণে বিকজ অফ এ বেৰিয়াৰ এইটো এটা বেৰিয়াৰ ইয়াত পাহাৰৰ সৃষ্টি হৈ গ'ল কিবা কাৰণে ধনিবা ইয়াত মাটি ফাটি পেলাই মাজেদি কি হয় ঝৰ্ণা ডাঙৰ পুখুৰী নহয় ঝৰ্ণা টাইপৰ এটা হৈ গ'ল তো যি কি নহওক মানে এই এৰিয়াটো সেপাৰেট হৈ গ'ল এটা লগত আনটো এতিয়া এই ফ্ৰককিটাই এহেঁতৰ লগত মিলিব নোৱাৰা হ'ল আৰু এই ফ্ৰককিটাই এহেঁতৰ লগত মিলিব নোৱাৰা হ'ল মানে দুইটাই কানেকশ্যন বন্ধ হৈ গ'ল কিয় বিকজ মাজেদি এটা ডাঙৰ বেৰিয়াৰ আছে ইপাৰ সিপাৰ হ'ব নোৱাৰে চ' কি হ'ল এই পিনৰ ফ্ৰকখিনি মন কৰিবা এইটো চাইডৰ ফ্ৰকখিনি এতিয়া বেলেগ বস্তু খোৱা ষ্টাৰ্ট কৰিব বেলেগ এটা পৰিৱেশ হ'ব ইয়াত ৰ'দৰ পৰিমাণ বেছি হ'ব ধৰিবা এইপিনে বৰষুণ বেছিকৈ পৰিছে বিকজ পাহাৰৰ এইপিনে বেলেগ চিচুৱেশ্যন হ'ব পাৰে ক্লাইমেটিক ফেক্টৰছটো বেলেগ হ'ব পাৰে চ' বেলেগ ফেক্টৰছ হোৱাৰ কাৰণে এই ইয়াৰ ফ্ৰকবিলাক দেখিবলৈ এতিয়া বেলেগ হৈ যাব লাহে লাহে মানে এইটো এদিন দুদিনৰ কথা নহয় ধৰি লোৱা 100 বছৰ 200 বছৰ পিছৰ কথা কৈ পাতি আছোঁ মানে লাহে লাহে ইভলিউশ্যন এইখিনি এৰিয়াটোৰ ক্লাইমেটিক ফেক্টৰছৰ কাৰণে ইক'লজিকেল ফেক্টৰছৰ কাৰণে বিকজ অফ নেচাৰেল সিলেকশ্যন এইপিনে নেচাৰেল সিলেকশ্যন বেলেগ ধৰণে কাম কৰিব বিকজ ইয়াত তোমাৰ জন্তু জানোৱাৰ বেলেগ ধৰণে আছে হয়নে ইয়াত ক্লাইমেটিক ফেক্টৰছ বেলেগ আৰু এইপিনৰ ক্লাইমেটিক ফেক্টৰছটো বেলেগ এইপিনৰ ক্লাইমেটিক ফেক্টৰছ বেলেগ ধৰণৰ ইহঁতে বেলেগ খাদ্য খোৱা ষ্টাৰ্ট কৰিলে এহেঁতৰ যোনটো নেচাৰেল সিলেকশ্যন সেইটো বেলেগ কাম হ'ব এইপিনৰ সূৰ্য পোহৰটো কমকৈ পৰে ধৰি লোৱা এইপিনে বৰষুণ কমকৈ হয় চ' যি কি নহওক মানে মই কৈছোঁ যে মাজতে বেৰিয়াৰ অহাৰ কাৰণে এইটো চিচুৱেশ্যন বেলেগ হৈ গ'ল আৰু যিহেতু এই চিচুৱেশ্যনবিলাক বেলেগ হৈ গৈছে এই ফ্ৰকবিলাক দেখিবলৈ এতিয়া বেলেগ টাইপৰ হ'ব আৰু এই ফ্ৰকবিলাক দেখিবলৈ এতিয়া বেলেগ টাইপৰ হৈ যাব চ' অৰিজিনেলি এটা পপুলেশ্যন আছিলে বাট এতিয়া লাহে লাহে ক্ৰমান্বয়ে কি হ'ল বিকজ অফ দেট বেৰিয়াৰ এণ্ড নেচাৰেল চিলেকশ্যন এফেক্টিং ইন দ'জ এৰিয়াছ কি হ'ল ফ্ৰককেইটা দেখিবলৈকে বেলেগ হ'ল অৰিজিনেলি যেনেকুৱা আছিলে সেনেকুৱা নায়েই এতিয়া দুই পিনে বেলেগ ফ্ৰক হ'ল এতিয়া যদি মই এটা কাম কৰোঁ মই আজিৰ দিনত এজন চাইণ্টিষ্টে গৈ পেলাই কি কৰে ইয়াৰ পৰা এটা ফ্ৰক আনিলোঁ আৰু এহেঁতৰ ফ্ৰক এটা আনিলোঁ এইটো ছাইডৰ পৰা এটা ফ্ৰক আনিলোঁ আৰু দুইটা ফ্ৰকক একেলগে থ'লোঁ যে তহঁতে এতিয়া ক্ৰছ কৰ যদি কৰ এহেঁতে ইয়াক চিনিয়ে পাব নাপায় আৰু ইয়াক চিনি নাপায় যদিও আগতে এহেঁতে একদম একেটা পপুলেশ্যনেৰে মানুহ আছিলে কোনেও কাকো চিনি নাপায় বেলেগ ধৰণৰ কালাৰ হৈ গ'ল বেলেগ ধৰণৰ চিচুৱেশ্যন হৈ গ'ল বুজি পালানে আইডিয়াটো বেলেগ বস্তু ভাল পোৱা হ'ল চ' এহেঁত এতিয়া যিহেতু ইণ্টাৰপ্ৰিট কৰিব নোৱাৰে মানে দে আৰ কমপ্লিটলি ডিফাৰেণ্ট স্পেচিছ তো এইটো কিহৰ কথা পাতি আছিলোঁ এল'পেট্ৰিক স্পেচিয়েশ্যনৰ কথা পাতি আছিলোঁ এল'পেট্ৰিক স্পেচিয়েশ্যন এইটো ঘটনা হয় অ'কে যেতিয়া বেৰিয়াৰৰ কাৰণে দুটা নতুন স্পেচিছ সৃষ্টি হৈছে নেক্সট হোৱা চিমপেট্ৰিক মতলব আকৌ এটা এৰিয়া লওঁ এবাৰ এৰিয়া নলওঁ এবাৰ মই সাগৰলৈ যাওঁ অ'কে সাগৰ সংগম কৰিম এতিয়া আমি সাগৰত গ'লে তোমালোকে চাবা কি হয় ফৰ এক্সাম্পল ইয়াত এটা প্ৰজাতিৰে মাছ আছিলে অ'কে এটা প্ৰজাতি ফিছ এটা স্পিচিছ আছিলে অৰিজিনেল পপুলেশ্যন এটা স্পিচিছ এয়া চব ফিছ আৰু গোটেই এৰিয়াটো ঘূৰি ফুৰি আছিলে এতিয়া কি হ'ল এটা এৰিয়াত বহুত হেঁচ লগাৰ কাৰণে বহুত ভিৰ লগাৰ কাৰণে কিছুমান মাছ তলতে থকা ষ্টাৰ্ট কৰিলে তলত খাদ্য ভাল পায় হয়নে তলতে থকা ষ্টাৰ্ট কৰিলে আৰু তলৰ এইবিলাক কিবা কিবি ঘাঁহ যি আছে আৰু সৰু মাছ বেক্টেৰিয়া প্লাংটন যি আছে কিছুমান মাছ তললৈ গুচি গ'ল তলতে সিহঁতে থাকিবলৈ ষ্টাৰ্ট কৰিলে কিছুমান মাছ ওপৰলৈ গুচি গ'ল আৰু ওপৰত থকা ষ্টাৰ্ট কৰিলে আৰু কিছুমান মাছ মাজত থাকিবলৈ ধৰিলে মাজত মানে খাদ্য চৰিবলৈ ধৰিলে চ' কি হ'ল একেটা পপুলেশ্যনৰ ভিতৰতে আমি কিছুমান বেলেগ স্পেচিছৰ উদ্ভৱ দেখা পাম বেলেগ স্পেচিছৰ নতুন আবিৰ্ভাৱ দেখা পাম কিয় হৈছে এইটো বিকজ সিহঁতৰ মাজতে বিকজ অফ দ্য প্ৰেফাৰেঞ্চেছ বেলেগ মাছৰ বেলেগ প্ৰেফাৰেঞ্চেছ হ'ব পাৰে কোনোবাই তলত থাকিয়ে ভাল পায় তলৰ বস্তু খাই ভাল পায় কোনোবাই ওপৰত থাকি ভাল পায় ওপৰৰ সূৰ্য পোহৰ লৈ ভাল পায় তো কি হ'ব ইভলিউশ্যন হৈ ফৰ এক্সাম্পল 100 বছৰ 200 বছৰৰ পিছত কি হ'ব যিহেতু এহেঁতৰ ক্লাইমেটিক কণ্ডিশ্যন বা এহেঁতে এক্সপ'জাৰটো বেলেগকৈ হৈছে ওপৰত থকা মাছখিনি দেখিবলৈ বেলেগ হৈ যাব এহেঁতৰ ৰিপ্ৰডাকশ্যন কৰা কেপাচিটি এহেঁতৰ বেলেগ
বেলেগ টাইমত ডেভেলপ হ'ব পাৰে মাজত থাকাতকৈ আৰু তলত থাকাতকৈ তো কি হ'ব আমি কি কৰিব পাৰোঁ যে ইয়াতে আমি একেটা এনভাইৰনমেণ্টতে বেলেগ এটা স্পেচিছৰ সমাগম দেখিব বেলেগ এটা স্পেচিছৰ ক্ৰিয়েশ্যন হোৱা দেখিবলৈ পাম তো এইটো হ'ল চিম্পেট্ৰিক মতলব এটা জেগাৰ ভিতৰতে নতুন এটা স্পেচিছ সৃষ্টি হৈছে এইটো কি আছিলে এটা জেগা নহয় দুটা জেগা ভাগ হৈ গৈছিলে এইটো এটা জেগা এইটো এটা দুটা জেগা বেলেগ হৈ গৈছিল বেলেগ জেগা হৈ যোৱাৰ কাৰণে বেলেগ ষ্টাইল হৈছে কিন্তু চিম্পেট্ৰিক মানে কি এটা এৰিয়াৰ মাজতে নতুন আবিৰ্ভাৱ হৈছে কিয় বিকজ সিহঁতৰ মাজত কিছুমান চেঞ্জ হৈ আছে জেনেটিক লেভেলত পলিমৰফিজম হৈছে মিউটেশ্যন হৈছে কিন্তু উইদিন ডেট পপুলেশ্যন অনলি এটা পপুলেশ্যনৰ মাজৰে বস্তু এটা পুখুৰীৰে কথা পাতি আছোঁ য়েছ নেক্সট চোৱা পেৰাপেট্ৰিকত কি ঘটনা ঘটে পেৰাপেট্ৰিকটো ইণ্টাৰেষ্টিং পেৰাপেট্ৰিকত কি হয় এইটো মুচি দিওঁ এতিয়া কথা পাতোঁ পেৰাপেট্ৰিক মই একেবাৰে লগতে তোমালোকৰ লিখাখিনি দি দিম টেনশ্যন ল'ব নালাগে মই বুজাই বেছি থাকিবলৈ বুজাই আছোঁ কাৰণে তোমালোকে চাগে ব'ৰ হৈছা নেকি বাৰু প্লিজ কমেণ্ট যে ছাৰ আপুনি বহুত ব'ৰ কৰে বহুত ইমান কনচেপ্টটো নালাগে আমাক নোটছখিনি দিয়ক হৈ গ'ল নোটছ লাগিলে তোমালোকে ডাইৰেক্টলি কিনিয়ে ল'ব পাৰা ভিডিঅ' ফ'ল' নকৰিলে হ'ল অ'কে চ' পেৰাপেট্ৰিক মতলব কিয়া ফাইনেলি পেৰাপেট্ৰিক মানে কি এইটো এটা পপুলেশ্যন আছিলে হয়নে যিকোনো পপুলেশ্যন ধৰি লোৱা এইটো এটা পপুলেশ্যন ছাপ'জ বাৰ্ডছৰ এটা পপুলেশ্যন চৰাইৰ এটা পপুলেশ্যন বাৰ্ডৰ এটা পপুলেশ্যন এই পপুলেশ্যনটোত একো জেনেটিক বেৰিয়াৰ অহা নাই এহেঁতে প্ৰিফাৰেঞ্চ ইয়াত নাই বেলেগ প্ৰিফাৰেঞ্চ এটা জেগাৰে নাই কৰা সিহঁতে বেলেগ কিন্তু কি কৰিছে কিছুমান বাৰ্ড ওচৰৰে এটা এৰিয়াত গৈ পেলাই খোৱা ষ্টাৰ্ট কৰিলে ইয়াৰ পৰা গুচি গ'ল আৰু ওচৰতে এটা এৰিয়াত থকা ষ্টাৰ্ট কৰিলে তাৰ বস্তুবিলাক খোৱা ষ্টাৰ্ট কৰিলে বুজি পাইছেনে আইডিয়াটো ধৰি লোৱা প্ৰথমতে এই বাৰ্ডখিনিয়ে কি খাইছিলে খাইছিলে গছৰ গুটি অ'কে গছৰ গুটি খাই জীয়াই আছিলে গোটেইখিনি বাৰ্ডে কিন্তু কিছুমান বাৰ্ড ব'ৰ হৈ গ'ল গছৰ গুটিনো কিমান খাব গছৰ ফল কিমান খাব সিহঁতে ওচৰৰে এটা জেগা চালে য'ত নেকি বহুত বেলেগ ধৰণৰ পোক পতংগ পায় আৰু পোক পতংগ পায় বহুত টেষ্টি খাবলৈ চ' ইয়াৰে পৰা কিছুমান বাৰ্ড উৰি গৈ পেলাই সেই পোক পতংগ খোৱা ষ্টাৰ্ট কৰিলে সেইটো এৰিয়াত এতিয়া যেতিয়া পোক পতংগ ভৰপূৰ ৰূপত সেইটো এৰিয়াত পাই আছে এহেঁতে তাতে থকা ষ্টাৰ্ট কৰিলে উভতি নাহিল আৰু যেতিয়া তাতে থকা ষ্টাৰ্ট কৰিলে এহেঁতৰ এপিয়াৰেঞ্চটো বদলি যাব ধৰি লোৱা যোনবিলাক বাৰ্ড ইয়াত আছিলে এহেঁতৰ ঠোঁটবিলাক অলপ টান আছিলে মানে ডাঠ আৰু টান আছিলে য'ত নেকি গছৰ গুটি খোৱাত সহায় হয় কিন্তু যেতিয়া এই বাৰ্ডবিলাক ইয়ালৈ গুচি গ'ল টান আছিলে গছৰ গুটি ভাঙি খাবলৈ সহজ হয় এহেঁতে ইনচেক্ট খাব লাগে সৰু কীট পতংগ খাব লাগে তো এহেঁতৰ ঠোঁটবিলাক ধৰি লোৱা লম্বা হৈ গ'ল এইটো এক্সাম্পল পাওঁ আমি ডাৰউইনছ ফিঞ্চেছ বুলি এটা এক্সাম্পল আছে ডাৰউইন নামৰ যোনজন চাইণ্টিষ্ট আছিলে তেওঁ এটা আইলেণ্ডত গৈ পেলাই কিছুমান বাৰ্ডছ ষ্টাডি কৰিছিলে কৰাৰ পালে যে অৰিজিনেলি এহেঁতে এটা পপুলেশ্যনৰে আছিলে কিন্তু পপুলেশ্যনটো কি হৈছে কিছুমান পপুলেশ্যন ইয়াত থাকিলে কিছুমান পপুলেশ্যন ওচৰৰে এজেগালৈ গুচি গ'ল আৰু কিছুমান পপুলেশ্যন বেলেগ খাদ্য প্ৰণালী বিচাৰি বেলেগ জেগালৈ গুচি গ'ল তো তেওঁ পাইছিলে যে এজেগাৰ পৰাই বেলেগ স্পেচিছৰ সৃষ্টি হৈছে আৰু বেলেগ স্পেচিছৰ কিয় সৃষ্টি হৈছে বিকজ সিহঁতৰ প্ৰেফাৰেঞ্চেছ বদলি গ'ল ইয়াত নাতো কিছুমান নিজৰ চেঞ্জ আহিছে একে জেগাৰে নহয় ওচৰলৈ গুচি গ'ল মানে বুজি পাইছা নে ইয়াত কিছুমান বেৰিয়াৰ আহিছে পাহাৰ চাহাৰো একো সৃষ্টি নাই হোৱা চ' এইটো হ'ল পেৰাপেট্ৰিক আকৌ এবাৰ ছামাৰাইজ কৰি দিছোঁ এলো মানে হ'ল থাকিব লাগিব বেৰিয়াৰ এটা ইম্পৰ্টেণ্ট এলোপেট্ৰিক স্পেচিয়েশ্যন হ'বলৈ চিম্পেট্ৰিক মানে বেৰিয়াৰ নালাগে একে জেগাতে উইদিন পপুলেশ্যন কিছুমান চেঞ্জ আহি পেলাই নতুন স্পেচিছ জন্ম হ'ব পেৰাপেট্ৰিক মানে কি অৰিজিনেল পপুলেশ্যন আছিলে কিন্তু একো বেৰিয়াৰ নোহোৱাকৈ সিহঁতে ওচৰৰ ক'ৰবালৈ গুচি গ'ল ওচৰৰ এজেগাত গৈ পেলাই সিহঁতে নিজে এটা নতুন স্পেচিছ সৃষ্টি কৰিলে বনাবলৈ বাট উইথ দ্য হেল্প অফ দেয়াৰ চেঞ্জেছ মানে ফুড প্ৰেফাৰেঞ্চৰ কাৰণে খাদ্য প্ৰণালীৰ কাৰণে বেলেগ ধৰণে সিহঁতে নিজকে ইভলভ কৰিলে আৰু এতিয়া যদি তোমালোকে মিলাই দিয়া দুটা নতুন স্পেচিছ বনি গ'ল অ'কে এতিয়া কনচেপ্টটো চোৱা এলোপেট্ৰিক মই যিখিনি বুজালোঁ এইখিনিয়ে কোৱা আছে তোমালোকে ভিডিঅ'টো পজ কৰি পেলাই এবাৰ যদি চোৱা বুজি পাই যাবা চ' ইয়াৰ
এক্সাম্পল এইটো এলোপেট্ৰিক মতলব মাজতে কিবা জিঅ'গ্ৰাফিকেল বেৰিয়াৰ আছে নে এইটো জিঅ'গ্ৰাফিকেল বেৰিয়াৰ পাহাৰ হ'ব পাৰে নদ নদী হ'ব পাৰে যিকোনো আহি গ'ল ৰিপ্ৰডাক্টিভ আইসোলেশ্যন হ'ব ৰিপ্ৰডাক্টিভ আইসোলেশ্যন মানে কি এইটো স্পেচিছে এইটো স্পেচিছ লগত ক্ৰছ কৰিব নোৱাৰা হৈ গ'ল আৰু যেতিয়া দুটা স্পেচিছে ক্ৰছ কৰিব নোৱাৰে হেতুৱে এটা বেলেগ এইটো বেলেগ স্পেচিছ বুলি গণ্য কৰিম এইটো বেলেগ স্পেচিছ বুলি গণ্য কৰিম গম পাইছানে বাঘ আৰু লায়ন টাইগাৰ আৰু লায়ন এহেঁতৰ এনচেষ্টাৰ সেম হ'ব বাট এতিয়া কি হ'ল বাঘৰ আকৃতিয়ে বেলেগ হৈ গ'ল সিংহৰ বা সিংহৰ আকৃতি বেলেগ হৈ গ'ল চ' এহেঁত দুটা যদিও সেম ফেমিলি আছিলে ফেমিলিৰ পৰা এতিয়া স্পেচিছ নতুন নতুন বুলি গ'ল তেনেকৈ ফক্স কুকুৰনেচিয়া বাঘ এইবিলাকো ডগ এইবিলাক একেটা এনচেষ্টাৰ আছিলে লাহে লাহে চিটুৱেশ্যনৰ কাৰণে বেলেগ বেলেগ ইক'লজিকেল ফেক্টৰ্ছ আৰু নেচাৰেল চিলেকশ্যনৰ কাৰণে এহেঁতৰ নতুন নতুন স্পেচিছ বনি গ'ল কুকুৰ বনিলে কোনোবা কুকুৰনেচিয়া বাঘ বনিলে কোনোবা শিয়াল বনিলে আইডিয়াটো বুজি পাইছেনে তো এইবিলাক চিটুৱেশ্যন এলোপেট্ৰিক পেৰাপেট্ৰিক বা চিম্পেট্ৰিকৰ কাৰণে হৈ আছে অ'কে চিম্পেট্ৰিক মই বস্তুখিনি বুজালোঁ ছেইম লোকেশ্যন বাট ডিফাৰেণ্ট নিচ বুজাইছিলে ছেইম লোকেশ্যন হ'ব লাগিব ইয়াতে ডিফাৰেণ্ট নিচ এটা ফ'ল' কৰিছোঁ কোনোবা হ'লেও তলত ভাল পায় কোনোবা মাজত ভাল পায় সাগৰৰ কোনোবা ওপৰত ভাল পায় বাট এৰিয়াটো ছেইম ইয়েছ চ' এইটোৱে মানে অৰিজিনেল পপুলেশ্যন আছিল তাৰে ভিতৰত কিছুমান উইদিন পপুলেশ্যন স্পেচিয়েশ্যন হৈ গৈছে অ'কে পেৰাপেট্ৰিক ক'লোৱে পেৰাপেট্ৰিকত কি হয় দিছ অকাৰ্ছনেল পপুলেশ্যন আৰ ছেপাৰেটেড নট বাই ফিজিকেল বেৰিয়াৰ বাট বাই গ্ৰেডিয়েণ্ট অফ এনভাইৰমেণ্টেল অৰ এ লাৰ্জ জিঅ'গ্ৰাফিক এৰিয়া ফিজিকেল বেৰিয়াৰ একো নাই বাট অলপ দূৰ গৈ পেলাই সিহঁতে নতুন স্পেচিছৰ সৃষ্টি হয় তো সিহঁতে অহা যোৱা কৰি থাকিব পাৰে এটাৰ লগত আনটো মিলি থাকিব পাৰে যাব পাৰে কিন্তু ক্ৰছ কৰিব নোৱাৰা হৈ যায় যেতিয়া টাইমটো পাৰ হৈ যায় তো দেয়াৰ ইজ অলৱেজ অকাৰ্ছ এ হাইব্ৰিড জ'ন এটা থাকিব কাৰণ সিহঁতৰ একো ফিজিকেল বেৰিয়াৰ নাই সিহঁতে অহা যোৱা কৰি থাকিব পাৰিব কিন্তু কেইবছৰমানৰ পিছত দেখিব সিহঁতে আনটোক চিনি নোপোৱা হৈ গ'ল একেটা স্পেচিছে আছিলে বাট এতিয়া দুটা নতুন স্পেচিছ বন গয়া হে এণ্ড আই হোপ তোমালোকৰ এই স্পেচিয়েশ্যন ইক'লজিকেল স্পেচিয়েশ্যনটো ক্লিয়াৰ হৈ গ'ল এইটো এটা ফিগাৰ দেখুৱাইছোঁ একদম ইজিলি বুজি পাবলৈ এটা বেঙা ষ্টুডেণ্টেও বুজি পাব তুমিতো বেঙা নহয় বাট চিম্পল কৰিবলৈ এইটো দেখুৱাইছোঁ চোৱা এনচেষ্ট্ৰেল পপুলেশ্যনটো কেনেকুৱা আছিলে ৰঙা ৰঙা এলোপেট্ৰিক হ'ল কি হ'ল পাহাৰ এটা আহি গ'ল হয়নে পাহাৰ এইখিনি ৰঙা থাকিলে অৰিজিনেল পপুলেশ্যন আৰু এপিনৰ ইটো পাৰে বেলেগ হৈ গ'ল কালাৰটো কিয় কালাৰটো বেলেগ হৈছে বিকজ পপুলেশ্যনটো চেঞ্জ হৈ গ'ল পপুলেশ্যনত এটা নতুন স্পেচিছৰ সৃষ্টি হ'ল হয়নে বিকজ অফ নেচাৰেল চিলেকশ্যন আৰু বেলেগ বেলেগ ইক'লজিকেল ফেক্টৰ্ছ ক্লাইমেটিক ফেক্টৰ্ছ যি আছে চ' এইপিনে বেলেগ চিটুৱেশ্যন চিম্পেট্ৰিক কি হ'ল নীলা পপুলেশ্যন এটা আছে নীলাৰ ভিতৰতে কিছুমান আমাৰ সেউজীয়া পপুলেশ্যনৰ সৃষ্টি হ'বলৈ ধৰিলে কিয় বিকজ অফ দেয়াৰ প্ৰেফাৰেঞ্চেছ বিকজ অফ দেয়াৰ ফুড হেবিট বিকজ অফ দ্য মিউটেশ্যন ইন চাম পপুলেশ্যন মিউটেশ্যন ইন চাম স্পেচিছ সেইটো কাৰণে চেঞ্জ হ'ব পাৰে চিম্পেট্ৰিক পেৰাপেট্ৰিক মতলব অৰিজিনেল পপুলেশ্যন আছিলে বাট কিবা কাৰণত সিহঁতে কি কৰে একে জেগাতে নাথাকি ওচৰৰে বেলেগ জেগালৈ গুচি যায় বাট ইয়াত একো ফিজিকেল বেৰিয়াৰ নাই বাট সিহঁতে নতুনকৈ কালক্ৰমে সিহঁতে নতুন স্পেচ এটা বনাই লয় চ' দিছ ৱাজ অল এবাউট ইয়ৰ পপুলেশ্যন ইক'লজি ইউনিটটো আজি ক্লাছত চেছ কৰিলোঁ নেক্সট ক্লাছত আমি নতুন এটা ইউনিট ডিছকাছ কৰিম থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰিবা ছাবস্ক্ৰাইব টু মাই চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো শ্বেয়াৰ কৰি দিবা যাতে আমি একেলগে বটানী এজ এ হোল ছাবজেক্টটো ইজি কৰিব পাৰোঁ চবৰ কাৰণে যদি নোটছ লাগে ইকনলৈ চেক মাই ৱেবছাইট ashomiabio.com তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাৰপৰা গৈ চাই ল'বা মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই বাই